শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল তথা অভিভাৱক অভিভাৱকাসকল আৰু লগতে মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টিত যোৱা দুহেজাৰ সোতৰ চনৰ যি গুণোৎসৱ হৈ গৈছিল আমাৰ অসমত দুহেজাৰ সোতৰ চনত প্ৰথম গুণোৎসৱ হৈছিল আৰু সেই গুণোৎসৱৰ তৃতীয় পৰ্যায়ত যিবোৰ পঠনৰ প্ৰশ্ন আহিছিল সেই প্ৰশ্নখিনি মই আজিৰ ভিডিঅ'ত আগবঢ়াম দ্বিতীয় শ্ৰেণীৰ পৰা একেবাৰে পঞ্চম শ্ৰেণীলৈকে সকলো শ্ৰেণীৰ প্ৰশ্ন আজিৰ ভিডিঅ'টোত আপোনালোকে পাব গতিকে ভিডিঅ'টো আপোনালোকে স্কিপ নকৰি শেষলৈকে চাব এই ভিডিঅ'টোৰ যোগেদি আপোনালোক নতুন অভিভাৱক অভিভাৱকাসকলে আপোনালোকে কিছু অভিজ্ঞতা লাভ কৰিব যে গুণোৎসৱত কেনেকুৱা ধৰণৰ আচলতে ছাত্ৰ ছাত্ৰীৰ মূল্যায়ন কৰা হয় পঠনৰ ক্ষেত্ৰত বা ৰিডিঙৰ ক্ষেত্ৰত আমাৰ গুণোৎসৱ দ্বিতীয় শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণী আমাৰ এল পি স্কুলৰ ক্ষেত্ৰত আৰু এনেই এম ই আপোনাৰ ছিক্স ছেভেন এইট আৰ আপ টু নাইনলৈকে গুণোৎসৱে সামৰি লৈছিল দ্বিতীয় শ্ৰেণী বা তৃতীয় চতুৰ্থ পঞ্চম ষষ্ঠ সপ্তম অষ্টম নৱম এই ছাত্ৰ ছাত্ৰীসকলৰ কেনেকুৱা ধৰণৰ প্ৰশ্নৰে আচলতে সিহঁতৰ প্ৰথমৰ মূল্যায়ন কৰা হৈছিল প্ৰথম গুণোৎসৱত আপোনালোকে তাৰ এটি ধাৰণা লাভ কৰিব গতিকে বলকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনালোকে স্ক্ৰীণত দেখা পাইছে গুণোৎসৱ তৃতীয় পৰ্যায় দুহেজাৰ সোতৰ প্ৰথম ভাষা এক আৰু ভাষা দুই মাধ্যম অসমীয়া শ্ৰেণী দ্বিতীয় ইয়াত ভাষা একটোৱে আমাৰ অসমীয়া ভাষাটোক বুজাইছে মাতৃভাষাটোক আৰু ভাষা দুই ভাষা দুইটোৱে আমাৰ ইংৰাজী ভাষাটোক বুজাইছে এতিয়া প্ৰথম এই দ্বিতীয় শ্ৰেণীৰ যিসকল ছাত্ৰ ছাত্ৰী সিহঁতৰ ভাষা এক বা লেংগুৱেজ ওৱান এই লেংগুৱেজ ওৱানৰ মূল্যায়ন কৰোঁতে সিহঁতৰ বাবে পাঁচটা ফ্ৰেম দিয়া হৈছে পাঁচটা ফ্ৰেম থাকে কুৱেশ্যনত আপোনালোকে দেখিছে ফ্ৰেম ওৱান ফ্ৰেম টু ফ্ৰেম থ্ৰী ফ্ৰেম ফ'ৰ আৰু ফ্ৰেম ফাইভ পাঁচটা ফ্ৰেম ইয়াৰে যিকোনো এটা ফ্ৰেম ছাত্ৰ ছাত্ৰীসকলে শিক্ষকৰ আগত প পাঠ কৰি শুনাব লাগে তিনিটা ইয়াত শব্দ দিয়া হৈছে আৰু দুটা সৰল বাক্য দিয়া হৈছে তাৰপিছত ফ্ৰেম ওৱানত আপোনালোকৰ শব্দবোৰ কি কি আছে জাম মৃণাল সত্যৱতী আৰু সৰল বাক্য দুটা হৈছে ভাৰতবৰ্ষ এখন স্বাধীন দেশ ইয়াত বিভিন্ন ধৰ্মৰ লোক আছে আৰু এই প্ৰতিটো শব্দ বা বাক্যৰ বিপৰীতে দুই নম্বৰকৈ থাকে তাৰমানে ভাষা একৰ পথনত ভাষা একৰ পঠন দহ নম্বৰৰ আহে ইয়াত জাম মৃণাল সত্যৱতী এই তিনিটা শব্দ যদি শুদ্ধ উচ্চাৰণেৰে ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে পঢ়িব পাৰে তেন্তে প্ৰতিটো শব্দৰ বিপৰীতে ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে দুই নম্বৰকৈ লাভ কৰিব আৰু বাক্য দুটা যি সৰল বাক্য দিয়া হৈছে সেই বাক্য দুটা যদি ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে শুদ্ধ উচ্চাৰণেৰে আৰু সঠিকভাৱে জ্যোতিচিহ্ন যেনেকৈ য'ত যেনেকৈ জ্যতিচিহ্ন ব্যৱহাৰ কৰিব লাগে বা যেনেকৈ ৰ'ব লাগে সেইধৰণে যদি পঠন কৰিব পাৰে তেন্তে ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে দুই নম্বৰ লাভ কৰিব এটা বাক্যৰ বিপৰীতে যেনেকৈ এটা শব্দৰ বিপৰীতে দুই নম্বৰ তেনেকৈ এটা বাক্যৰ বিপৰীতে দুই নম্বৰ লাভ কৰিব আৰু যদি আংশিকভাৱে শুদ্ধ হয় তেন্তে এক নম্বৰ লাভ কৰিব আৰু যদি একেবাৰে ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে পঢ়িবলৈ অপৰাগ হয় তেন্তে ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে কোনো নম্বৰ লাভ নকৰিব অৰ্থাৎ শূন্য পাব ছ' এই ধৰণে আপোনালোকে এই কৰোণা মহামাৰীৰ সময়ত এই লকডাউনৰ সময়ত বা বিদ্যালয় বন্ধৰ সময়ত আপোনালোকে আপোনালোকৰ সন্তানসকলক বা আপোনালোকৰ ছাত্ৰ ছাত্ৰীসকলক এই ভিডিঅ'টো আপোনালোকে দেখুৱাব পাৰে তেওঁলোকলৈ শ্বেয়াৰ কৰিব পাৰে তেওঁলোকে বাট অভিভাৱকসকলে ছাত্ৰ ছাত্ৰীসকলক এই ধৰণে আপোনালোকে ঘৰত সিহঁতৰ মূল্যায়ন কৰিব বা সিহঁতক প্ৰস্তুত কৰি তুলিব ফ্ৰেমটোত আপোনালোকে দেখিছে মই গোটেইখিনি পঢ়ি নাযাওঁ তথাপিতো মই কৈ দিছোঁ ফ্ৰেমটোত আমাৰ শব্দ দিয়া হৈছে কাতি টেঙৰ আকৰ্ষণ আৰু বাক্য দুটা হৈছে হৰ্ষিতাৰ আজি বৰ আনন্দ শিক্ষকক ভক্তি কৰিব লাগে ফ্ৰেম থ্ৰী দীপ ভৈৰৱ মহম্মদ সূৰ্য হ'ল পোহৰৰ আধাৰ চেষ্টা কৰিলে সফল হয় ফ্ৰেম ফ'ৰ ফুল ভোমোৰা পৰিষ্কাৰ বাক্য দুটা হৈছে তৃণ লতা আদিক উদ্ভিদ বোলে কামাখ্যাত পূজা সেৱা চলিছে ফ্ৰেম ফাইভ চোণ মৌজোল জালামুখী বাক্য দুটা হৈছে সৰস্বতী পূজালৈ ৰিমাহত আহিছে বিদ্যালয়ৰ ওচৰত অট্টালিকা আছে চ' এই ধৰণে পাঁচটা ফ্ৰেম থাকে লেংগুৱেজ ওৱান বা আমাৰ অসমীয়া মাতৃভাষাত আৰু এই পাঁচটা ফ্ৰেমৰ যিকোনো এটা ফ্ৰেম ছাত্ৰ বা ছাত্ৰগৰাকীয়ে পাঠ কৰিব লাগে এতিয়া বোলক আমি দ্বিতীয় শ্ৰেণীৰে লেংগুৱেজ টু বা ইংৰাজী আমি পঠনত কি কি আহিছিল আমাৰ যেনেকৈ ভাষা একত তিনিটা শব্দ আৰু দুটা সৰল বাক্য দিয়া হৈছিল একেদৰে ইংৰাজীৰ ক্ষেত্ৰতো বা লেংগুৱেজ টুৰ ক্ষেত্ৰত তিনিটা ৱৰ্ড আৰু দুটা চিম্পল চেণ্টেঞ্চ থাকে আৰু ইয়াত যেনেকৈ আমাৰ লেংগুৱেজ ওৱানত বা ভাষা একত পাঁচটা ফ্ৰেম দিয়া হৈছিল ঠিক একেদৰে ইয়াতো আপোনালোকৰ ফ্ৰেম ওৱান ফ্ৰেম টু ফ্ৰেম থ্ৰী ফ্ৰেম ফ'ৰ আৰু ফ্ৰেম ফাইভ এই ধৰণৰ আছে আৰু ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে যিকোনো এটা ফ্ৰেম ৰিডিং কৰিব লাগিব ব'লকচোন আমি এতিয়া ফ্ৰেম ওৱানত কেনেকুৱা ধৰণৰ আহিছিল দুহেজাৰ সোতৰ চনৰ তৃতীয় পৰ্যায়ত চাওঁ শব্দবোৰ আছিল ছাউণ্ড উইক মিউজিক আৰু চেণ্টেঞ্চকেইটা আছিল দ্য গ্ৰাছ ইজ গ্ৰীণ কাম টু মি ফ্ৰেম টু ছানডে' Dart brick. Sentence, he is going to sweep the room. I can draw. Frame 3, fish, swim, wells. Sentence, he is very busy. This room is dirty. Frame 4, boat, sunny, animal. He loves to play. Shut the door. Frame 5, street, middle, farmer. She is my grandmother. চিলড্ৰেন উইথ মেংগ'জ চ' এইখিনি আছিল আমাৰ দ্বিতীয় শ্ৰেণীৰ ব'লক এতিয়া আমি তৃতীয় শ্ৰেণীৰ ভাষা একত কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিছিল পঠনৰ বাবে কেনেকুৱা ধৰণৰ প্ৰশ্ন দিছিল চাওক আমাৰ তৃতীয় শ্ৰেণীত আপোনালোকে কি দেখা পাইছে ক খ ফ্ৰেম ওৱানত চাওক ক খ ও তাৰমানে পাঁচটা বাক্য দিয়া হৈছে তৃতীয় শ্ৰেণীৰ ক্ষেত্ৰত দ্বিতীয় শ্ৰেণীৰ ক্ষেত্ৰত কি আছিল তিনিটা শব্দ আৰু দুটা সৰল বাক্য কিন্তু তৃতীয় শ্ৰেণীৰ ক্ষেত্ৰত পাঁচটা বাক্য দিয়া হয় পঢ়িবৰ বাবে আৰু প্ৰতিটোৰ বিপৰীতে দুই নম্বৰ কৰি যদি পাঁচোটা বাক্য শুদ্ধভাৱে ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে পঢ়িব পাৰে তেন্তে ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে দহ নম্বৰ লাভ কৰিব সেইধৰণে চ' আমাৰ ফ্ৰেম ওৱানত পাঁচটা বাক্য একেদৰে ফ্ৰেম টুত পাঁচটা বাক্য ফ্ৰেম থ্ৰীত পাঁচটা বাক্য ফ্ৰেম ফ'ৰত পাঁচটা বাক্য আৰু ফ্ৰেম ফাইভত পাঁচটা বাক্য এইখিনি মই এবাৰ পঢ়ি দিছোঁ ফ্ৰেম ওৱান ক মিলাপ্ৰীতিৰে থাকিলে কোনেও আমাৰ হানি বিঘিনি ঘটাব নোৱাৰে জ্যোতিপ্ৰসাদ আগৰৱালাই বোলছবিৰ বিষয়ে শিক্ষা ল'বলৈ বাৰ্লিনলৈ গৈছিল ডক্টৰ ভূপেন হাজৰিকা অসমৰ সংগীত সূৰ্য বুদ্ধদেৱ শুদ্ধোধনৰ পুত্ৰ আব্দুলহঁতৰ দেউতাক এজন ভাল খেতিয়ক আছিল ফ্ৰেম ওৱান ফ্ৰেম টু স্কুলৰ চৌহদত কাঠমিস্ত্ৰী এজনে কাঠৰ আচবাব সাজি আছিল পৃথিৱীৰ ৰূপত দেৱকন্যা বিমুগ্ধ হৈছিল সাতদিনত এসপ্তাহ হয় অক্টোপাছ এবিধ সাগৰীয় প্ৰাণী শিৱসাগৰ পুখুৰীটো স্বৰ্গদেউ শিৱসিংহৰ দিনত খন্দোৱা হৈছিল ফ্ৰেম থ্ৰী আমাৰ গাঁও নামৰ পদ্যতি পদ্যটো কবি অতুল চন্দ্ৰ হাজৰিকাই ৰচনা কৰিছিল অকলে দাঙিব নোৱাৰা গধুৰ বস্তু লগে ভাগেহে দাঙিব পাৰি সোতৰ জানুৱাৰী তাৰিখে শিল্পী দিৱস পালন কৰা হয় আমি ৰোগীক শুশ্ৰূষা কৰিব লাগে একাগ্ৰতা আৰু কঠোৰ পৰিশ্ৰমৰ বলত জৰ্জ ৱাশ্বিংটন আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি হৈছিল ফ্ৰেম ফ'ৰ শিৱসাগৰ এখন বুৰঞ্জী প্ৰসিদ্ধ নগৰ টুকুৰা চৰাইক পক্ষীকূলৰ অভিযন্তা বুলি কোৱা হয় সংগীতাক হাতত ধৰি ফৰিদাই ক'লে ব'লা আমি ট্ৰেক্টৰত উঠোঁ দেৱকন্যাই অসাধ্য খোৱাৰ বাবে পুনৰ স্বৰ্গলৈ ঘূৰি যাব নোৱাৰিলে জ্যোতিপ্ৰসাদ আগৰৱালাৰ পিতৃৰ নাম পৰমানন্দ আগৰৱালা আৰু মাতৃৰ নাম কিৰণময়ী দেৱী ফ্ৰেম ফাই বান্দৰে বিপদৰ পৰা হাত সাৰিবলৈ জাক পাতি ফুৰে প্ৰতিমা বৰুৱা পাণ্ডে অসমৰ গোৱালপৰীয়া লোকগীতৰ সম্ৰাজ্ঞী আটকধুনীয়া বস্ত্ৰ পিন্ধি হাজিকাচি দেৱকন্যা মৰ্টলৈ গৈছিল লাঞ্চিত শব্দৰ অৰ্থ লাজ পোৱা দেশৰ হকে প্ৰাণ আহুতি দিয়া ছোৱালীজনীৰ নাম কনকলতা চ' এইখিনি আছিল আমাৰ তৃতীয় শ্ৰেণীৰ ভাষা একৰ যিবোৰ প্ৰশ্ন আহিছিল সেইখিনি এতিয়া আমাৰ তৃতীয় শ্ৰেণীৰ যি ভাষা দুই বা লেংগুৱেজ টু ইংৰাজীত আপোনাৰ কি কি আহিছিল চাওক আপোনালোকে ইয়াতো আপোনালোকৰ পাঁচটা ফ্ৰেম আছিল তাৰে ফাৰ্ষ্ট ফ্ৰেমত চাওক পাঁচটা তিনিটা পাঁচটা চেণ্টেঞ্চ দিয়া হৈছে আমাৰ লেংগুৱেজ ওৱানৰ দৰে Sentence. Number one. There are two sparrows in the nest. It was a good idea. We will leave the window open. My mother put her arms around me. There was a big cat in Nina's house. Frame two. Let's make finger puppets. What do birds think of people? Nina's aunt is getting married. Next week, what color would you like? They went back home and had lunch. From three, what did the child hear? I found a cell. I was surprised. You cannot see the other side of a sea. You can cross the sea in a ship. From four, where did the butterfly go? It floated in the garden. His chest. The butterfly. He could not catch the butterfly. Sonu lives, loves little butterflies. Frame five. They lived near a river. The tiger cub stayed close by his mother. The tiger cub came back. The tiger cub saw a tiny frog. The tiger cub was frightened. So ekhine a amar class three language to